আবুজাৰ জিলাতেলানুভাৱ বৰ্ণিত আছে যে নবী কৰিম চল্লাচলামে ষ্টাৰ্ট কৰিছে যি ব্যক্তিয়ে লাই লাই লাল্লা কৰিছে তাৰ পিছত তাৰ ওপৰত মৃত্যুবৰণ কৰিছে সি নিশ্চয় জানাত প্ৰৱেশ কৰিবলাহ মই আৱৰ্চ কৰিলোঁ যদি সি জিনা কৰিছে যদি সি চু কৰিছে তেখেতে ইষ্টাৰ্ট কৰি হয় যদি সি জিনা কৰিছে যদি সি চু কৰিছে মই আকৌ আৱৰ্চ কৰিলোঁ যদি সি জিনা কৰিছে যদি চু কৰিছে তেখেতে ইষ্টাৰ্ট কৰিলে যদি সি জিনা কৰিছে যদি সি চু কৰিছে মই আকৌ আৰ যদি সি সি জিনা কৰিছে যদিও সি চুৰ কৰিছে তেখেতে ইচ্ছা কৰিলে যদিও সি জিনা কৰিছে যদিও সি চুৰ কৰিছে যাবৰ অপচন্দীয় হ'লেও সি জানাটত অৱশ্যে প্ৰৱেশ কৰিব চুমালদা আলম ৰা ৰগম আৰ ভাষা এটি বিশেষ পৰিভাষা ইয়াৰ অৰ্থ হ'ল যে যদি তোমালোকৰ বাবে তোমালোকৰ বাবে এই কাৰ্যটো অপচন্দনীয় হয় অপচন্দনীয় হয় আৰু সেয়া সেয়া তুমি নোহোৱাটোৱেই বিচৰা তথাপিও সেয়া সংঘটিত হ'বই আগুজা তেজলাতেলা নোপোৱা মনত আশ্চৰ্যবোধ হৈ হৈ আছিল যে ইমান ডাঙৰ গুণা কৰা সত্তেও জান্নাত কেনেকৈ প্ৰৱেশ কৰিব যিহেতু ইন ইনছাফ টাকাজাৰ এয়াই যে গুণাহৰ কাৰণে শাস্তি দিয়া হ'ব সেয়েহে নবী কৰিম চল্লাউল ইছলামে তেখেতৰ অশ ঐশ্বৰ্যবোধ দূৰ কৰাৰ বাবে ক'লে লাগিলে আবুজাৰ যিমানেই অপচন্দীয় হওক নহওক কিয় সি অৱশ্যে জনাতত প্ৰৱেশ কৰিব এতিয়া যদি সি গুণা কৰি থাকে গুণা কৰি থাকে পিছে সি ইমানৰ টকা টকা যা অনুসৰি ত' বা ষ্টেকফা কৰি গুণাহ গুণা ক্ষমা কৰাই ল'ব নাইবা আল্লা তালাই নিজৰ গুণা ক্ষমা কৰি ক্ষমা কৰি বিনা শাস্তিৰে অৰ্থাৎ গুণাহ শাস্তি দিয়াৰ পিছত সাবাই সবাস্তৰ অৱশ্যে জানাটত প্ৰৱেশ কৰিব উলামেক ৰামে লিখিছে যে ই হাদীচৰ কলিমা লাই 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 কোৱা অৰ্থ পূৰ্ণ দিন আৰু তহিদৰ ওপৰত ইমান অনা আৰু তাৰ অৱলম্বন কৰা এইটো সজাই কলিমাই তৰিবা মানে ইমানৰ বিষয় আছিলে ইয়াত দেখিছেই নহয় ইয়াত